অকল মই আজি তোমালোকক দুডাল কৰ্ণ আৰু তিনিটা বাহু যোগ দিয়া থাকিলে কেনেকৈ চতুৰ্ভুজ অংকন কৰিব পাৰি সেই বিষয়ে ক'ব বিচাৰিছোঁ। এতিয়া চোৱা, ইয়াত আমাক দিয়া হৈছে যেনিবা পি কিউ আৰ এছ চতুৰ্ভুজটো অংকন কৰা, য'ত কিউ আৰ 7.5 চেণ্টিমিটাৰ, পি আৰ 6 চেণ্টিমিটাৰ, পি এছ 6 চেণ্টিমিটাৰ, আৰ এছ 5 চেণ্টিমিটাৰ আৰু কিউ এছ 10 চেণ্টিমিটাৰ, হয়নে? এতিয়া আমাৰ এই যোগকেইটা আমি যিটো যোগ দিয়া হৈ আছে এই কাষত আমি সেইমতেই আঁকি লৈছোঁ। চোৱা তোমালোকে, আৰ এছটো 5 চেণ্টিমিটাৰ, গতিকে মই ইয়াৰ পৰা এনেকৈ 2.7লৈ লৈছোঁ 5 চেণ্টিমিটাৰ। তাৰপিছত পি এছটো আমাক কিমান দিয়া আছিলে, 6 চেণ্টিমিটাৰ, গতিকে মই 6 চেণ্টিমিটাৰ মানে 2.8লৈ লৈছোঁ এনেকৈ। গতিকে মই ঠিক তেনেকৈ এই যোগকেইটা লৈ লৈ মই কি কৰিছোঁ, গোটেইকেইটা যোগ ইয়াত লিখি লৈছোঁ, হয়নে? এতিয়া গতিকে আমাৰ এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা আছিলে যোগ, হয়নে? মই এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, এটা বেছি ল'লোঁ নেকি? অঁ, পিয়া মই দুটা দুটা ল'লোঁ। চোৱা, মই পিয়া এটা ল'লোঁ, এটো ল'লোঁ, ঠিকে আছে। এতিয়া মই কি ক'ব লাগে, প্ৰথম প্ৰথম আমি এই এনেকুৱা এই যোগকেইটাৰ দ্বাৰা এনেকুৱা এটা মোটামুটি চিত্ৰ এটা আমি আঁকি ল'লোঁ, মানে এইটো পি আৰটো 6 চেণ্টিমিটাৰ, কিউ এছটো আমাৰ দিয়া আছে 10 চেণ্টিমিটাৰ, 10 চেণ্টিমিটাৰ, এনেকৈ এইটো যোগটো ঠিক নহয়, তথাপি এটা মোটামুটি মই চিত্ৰটো আঁকি ল'লোঁ যাতে মই ইয়াত আঁকিবলৈ মোৰ সহজ হয়। তোমালোকে এনেকৈ আঁকি ল'বা। এতিয়া কথাটো হ'ল, চোৱা, আমি প্ৰথম পি আৰটো আঁকিম। পি আৰটো আমাৰ কিমান দিয়া হৈ আছে, 6 চেণ্টিমিটাৰ, গতিকে পি আৰটো আমাৰ লিখা হৈ আছে, মানে পি আৰটো আমাৰ 6 চেণ্টিমিটাৰ আঁকা হৈ আছে, গতিকে মই পি আৰটো মই আঁকি ল'ম। ইয়াত পি আৰটো লিখিছে 6। এতিয়া গতিকে মই কি কৰিম, এই যোগটো ল'লোঁ, লৈ পেলাই মই পিত কি কৰিলোঁ, বিন্দুটো ল'লোঁ, মিলাই ল'লোঁ, লৈ পেলাই মই এটা বৃত্তৰ চাপ আঁকিম, বৃত্তৰ চাপ আঁকিলোঁ, হয়নে? এতিয়া এইটো কিমান আমি পি যেনিবা আৰ দিব পাৰোঁ মই, এইটো হ'ল। তাৰপিছত আমাৰ কি আছে, আৰ এছ কিমান আছে, 5 চেণ্টিমিটাৰ, গতিকে আৰ এছ 5 চেণ্টিমিটাৰ মই ইয়াৰ পৰা যোগটো লৈ ল'ম। আৰ এছটো আমাৰ কিমান দিয়া আছে, 5 চেণ্টিমিটাৰ, এইটো মই লৈছোঁ 5 চেণ্টিমিটাৰ, গতিকে আৰক লৈ পেলাই মই, আৰক কেন্দ্ৰ লৈ পেলাই মই এই 5 চেণ্টিমিটাৰ ব্যাসটোৰ আন এটা বৃত্তচাপ মই এনেকৈ আঁকিলোঁ, আৰ এছ 5 চেণ্টিমিটাৰ, গতিকে আৰক লৈ মই এইখিনি মুচি লৈছোঁ, অকণমান খেলিমেলি হৈ গ'ল আগতে। মই এইটো 5 চেণ্টিমিটাৰ বৃত্তচাপ এটা আঁকিলোঁ, হয়নে? এতিয়া আৰক লৈ মই আঁকিলোঁ এইটো 5 চেণ্টিমিটাৰ। তাৰপিছত মই পি আৰু এছ আমাৰ কিমান দিয়া আছে, 6 চেণ্টিমিটাৰ, গতিকে মই এবাৰ পি আৰু এছক মই 6 চেণ্টিমিটাৰ কৰি আঁকি ল'ম। পি আৰু 6 চেণ্টিমিটাৰ ল'লোঁ মই, গতিকে মই এইটো কি কৰিম, এইটো 6 চেণ্টিমিটাৰ মই এনে আঁকিম। এইটো অকণমান বৃত্তচাপটো অকণমান সৰু হ'ল, 5 চেণ্টিমিটাৰ আছিলে, মই মিলাই অকণ ডাঙৰকৈ আঁকিব লাগিব। আৰ এছ 5 চেণ্টিমিটাৰ, গতিকে আকৌ মই যোগটো মই লৈ লৈছোঁ, অকণ সৰু হ'ল চাপটো, সৰু হোৱাৰ কাৰণে কাটাকাটি হোৱা নাই, গতিকে মই আকৌ আঁকিলোঁ, দেখিছা তোমালোকে এই আকৌ চাপটোৰ ওপৰতে মই অকণমান দীঘলকৈ আঁকি দিলোঁ। এতিয়া দেখিছা তোমালোকে কি হ'ল, এটা এটা বিন্দুত কাটাকাটি কৰিছে, গতিকে মই এতিয়া এইটো বিন্দু সংযোগ কৰি দিম, দুইটা কাটাকাটি কৰা বিন্দুটোৰ লগত মই সংযোগ কৰি দিছোঁ। মই ৰঙা চিহে লৈছোঁ যাতে ছবিটো তোমালোকে ধৰিব পাৰা, মোৰ পোহৰটো কমি আছে, গতিকে
গতি আমাৰ এটো হল কিমান পি এস আমি পি এস আৰু আর এস আমি পাই গলো হানে এতিয়া আর এস অফিসত আমাৰ কি দিয়া আছে আর কিউ আমাৰ কিমান দিয়া আছে 7.5 সেমিমিটার এতিয়া মই আরক মই কেন্দ্র কৰি 7.5 সেমিমিটার আকিবল হলে এ কিউ আর টু জুকটো মই লৈ লম আপা 7.5 সেমিমিটার তোমালোকে এনেকৈ ল'লে সুবিধা এইকাৰণেই হয় মানে স্কেলত তোমালোকে জুখি দেখিবলৈ দিগদাৰ হয় গতিকে আগতে এক ল'লে এনেকৈ কম্পাছৰ দ্বাৰা তোমালোকে জুখটো পটাপট ল'ব পাৰিবা গতিকে এইটো 7.5 সেমিমিটাৰ ল'লোঁ লৈ পেলাই মই আৰ আৰু কেন্দ্ৰ কৰি মই এটা কি কৰিলোঁ চাপ এটা আঁকি দিলোঁ এনেকৈ হয়নে এতিয়া তাৰপিছত আমাৰ কি আঁকিব লাগে এই কিউ এছ কিউ এছটো কিমান আছিলে কিউ এছটো আমাৰ 10 চেণ্টিমিটাৰ আছিলে গতিকে মই এছক কেন্দ্ৰ কৰি মই 10 চেণ্টিমিটাৰ ব্যাসাৰ্ধ এটা বৃত্তচাপ আঁকিব লাগিব এইটো চোৱা দহ চেণ্টিমিটাৰ মই ল'লোঁ হয়নে কিউ এছ গতিকে এছক কেন্দ্ৰ কৰি মই এই জোখটোতে মই এটা বৃত্তচাপ আঁকিম তোমালোকে চোৱা এইটো বৃত্তচাপ আঁকিলোঁ দেখিলা আকৌ এটা বিন্দুত কাটাকাটি কৰিছে গতিকে এডাল মই লগ লগাই দিম ঠিক তেনেকৈ মই পি পোৱা মই এইটো লগ লগাই দিম কাটাকাটি কৰি বিন্দুটোলৈ হয়নে গতিকে এইটো আমাৰ কিমান হ'ল 7.5 এইটো কিউ নাম দিম 7.5 চেণ্টিমিটাৰ আৰু এডাল আছিলে কিমান এডাল আছিলে 6 চেণ্টিমিটাৰ পি আৰ আছিলে আমাৰ 6 চেণ্টিমিটাৰ আৰু এই আৰ এছ কিমান আছিলে 5 চেণ্টিমিটাৰ আৰু পি এছ কিমান আছিলে আমাৰ 6 চেণ্টিমিটাৰ আমাৰ এটা চতুৰ্ভুজ হৈ গ'ল হয়নে আমাৰ এতিয়া কিউ এছটো আমাৰ এইটো আমি সংযোগ কৰি দিম 10 চেণ্টিমিটাৰ হ'ব জুখিব নালাগেই তোমালোকে গম পাইছা কাৰণে আমি 10 চেণ্টিমিটাৰ ব্যাসাৰ্ধ লৈ বুলি আমি কি আঁকিছোঁ এই বৃত্তচাপটো আঁকিছোঁ গতিকে এইখিনি আমাৰ কিমান হ'ব 10 চেণ্টিমিটাৰে হ'ব মানে গতিকে আমি এই যিটো আমাৰ জোখ দিয়া হৈ আছিলে সেই জোখটোত আমি এটা মানে সঠিক যিটো বহুভুজ হয় চতুৰ্ভুজ হয় সেই চতুৰ্ভুজটো আমি আঁকিলোঁ গতিকে আজিলৈ মই এইখিনিয়ে ক'লোঁ তোমালোকক পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ